নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এই পাঁচ নামৰ ছোৱালী গংগাৰ দৰে পবিত্ৰ হয় এই পৃথিৱীত থকা কোনো ছোৱালীক বুজাটো বহু কঠিন ইয়াৰ কাৰণ হ'ল এজনী ছোৱালীৰ মনত কি চলি থাকে কোনেও গম নাপায় সেইকাৰণে কেতিয়াবা ছোৱালীক এক সাঁথৰ বুলিও কয় বহু লোকে এই কথাটো আপোনালোকে নিশ্চয় শুনিছে চাগে যেতিয়া ভগৱানেই এজনী ছোৱালীৰ মন নাপালে আমি সাধাৰণ মানুহে কেনেকৈ গম পাম ইয়াৰ প্ৰধান কাৰণ হ'ল ছোৱালী ব্যৱহাৰ বহু প্ৰকাৰৰ হয় কেতিয়া কি কথাত কি প্ৰতিকাৰ দিয়া সেই কথাটো কোনেও ক'ব নোৱাৰে কিন্তু আমাৰ সমাজত এনেকুৱা ছোৱালী বহু পাব যাৰ বহু ভাল গুণ দেখিবলৈ পোৱা যায় তেওঁলোকৰ স্বভাৱ চৰিত্ৰ একদম পানীৰ দৰে বহু তেওঁলোক নম্ৰ হয় আৰু পঢ়া শুনাতো তেওঁলোক বহু চোকা হয় কেনেকৈ কাক কথা ক'ব লাগে সুন্দৰভাৱে জানে আৰু সকলোকে তেওঁলোকে আকৰ্ষণ কৰিব পাৰে চাণক্য নীতি হ'ল চাণক্যদেৱে লিখা এখন গ্ৰন্থ য'ত জীৱন কেনেকৈ সুষময় কৰিব পাৰি আৰু সফল কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে সম্পূৰ্ণভাৱে উল্লেখ আছে এই গ্ৰন্থখনৰ প্ৰধান কাৰণ হ'ল মানৱ সমাজক সামাজিক আৰু বৈবাহিক শিক্ষা প্ৰদান কৰা চাণক্য এজন মহাজ্ঞানী মানুহ আছিল তেওঁৰ নীতিৰ পৰাই চন্দ্ৰগুপ্ত মৌৰ্য সিংহাসনত বহিছিল আহক জানি লওঁ চাণক্যদেৱৰ কিছুমান মহান নীতিৰ কথা যি আপোনাৰ জীৱনত কেতিয়াবা নহয় কেতিয়াবা কামত আহিব ভিডিঅ'টো মনোযোগ সহকাৰে শেষলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আহক তেনেহ'লে জানি লওঁ কোনবোৰ ছোৱালীবহু পবিত্ৰ বুলি মনা যায় আপোনাৰ সহায় হ'বৰ কাৰণে কৈছোঁ যে যি ছোৱালীৰ নাম এই আখৰ দি আৰম্ভ হয় তেনে ছোৱালী গংগাৰ দৰে পবিত্ৰ বুলি মনা যায় আপোনাৰ নামৰ প্ৰথম আখৰটো এই ভিডিঅ'টোত আছেনে নাই নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব যদি নাই তেনেহ'লে মোক কমেণ্ট কৰিব ইয়াৰ পিছৰ ভিডিঅ'টোতে আপোনালোকৰ নামটো হৈ মই এটা ভিডিঅ' লৈ আহিম আহক তেনেহ'লে বেছি দেৰি নকৰি আমি আৰম্ভ কৰোঁ এক নম্বৰটো বি নামৰ ছোৱালীসকল বি নামৰ ছোৱালীসকল বহু চোকা হয় চোকা মানে তেওঁলোকৰ মুখ চোকা নহয় তেওঁলোকৰ কৰ্মত চোকা দেখিবলৈ পোৱা যায় এনে ছোৱালীয়ে নিজৰ পৰিয়ালৰ আৰু জীৱনসংগীৰ কাৰণে বহু কাম কৰি থৈ যায় আৰু জীৱন সুখময় কৰিবৰ কাৰণে তেওঁলোকে সকলো কৰিব পাৰে পৰিয়াল আৰু তেওঁলোকৰ সংসাৰক তেওঁলোকে সুন্দৰভাৱে নজৰ ৰাখিব পাৰে কেতিয়াও এনে কাম নকৰে যাৰ ফলত পৰিয়ালৰ নাম যাতে বেয়া হয় এনে ছোৱালী স্বভাৱত বহু ভাল দেখিবলৈ পোৱা যায় সেইকাৰণে এনে ছোৱালীক বহু পবিত্ৰ মনা যায় পঢ়া শুনাৰ ক্ষেত্ৰত এওঁলোক বহু চোকা দেখিবলৈ পোৱা যায় বেছিভাগৰে কৰ্মক্ষেত্ৰত বেছি সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায় যিকোনো কৰ্মত তেওঁলোকে আগবাঢ়ি গ'লে সফলতা লাভ কৰিব পাৰে ওচৰ চুবুৰীয়া বা আত্মীয় হওক বা নিজৰ পৰিয়ালক কেনেকৈ সামৰি ৰাখিব লাগে সেই কথাটো তেওঁলোকে সুন্দৰভাৱে জানে আৰ্থিক ক্ষেত্ৰত এওঁলোক সবল হৈ পৰে কৰ্মক্ষেত্ৰতো তেওঁলোকে বহু দূৰ আগুৱাই যাব পাৰে মাতৃ হিচাপেও তেওঁলোক বহু ভাল হৈ পৰে আৰু প্ৰেমত এওঁলোক বহু বেছি ভাল দেখিবলৈ পোৱা যায় কেতিয়াও প্ৰেমত তেওঁলোকে কাকো নথগে সেইকাৰণে বহুলোকে এওঁলোকক ঠগ প্ৰমঞ্চনাৰ বলি কৰি তোলা দেখিবলৈ পোৱা যায় সেই গতিকে কেতিয়াবা কেতিয়াবা এওঁলোকে মানসিক চাপৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যায় এওঁলোকে ভ্ৰমণ কৰি ভাল পায় আৰু ওচৰ চুবুৰীয়াৰ লগত এওঁলোকে থাকি আনন্দিত অনুভৱ কৰে আৰু কাৰ লগত কেনেকৈ কথা কব লাগে সেই কথাটো এওঁলোকে জানে ঘৰৰ কথা কেতিয়াও কাৰো আগত প্ৰকাশ নকৰে আৰু বিশেষকৈ মনৰ কথা কেতিয়াও কাৰো আগত এওঁলোকে প্ৰকাশ নকৰে দুই নম্বৰটো পি নামৰ ছোৱালী পি নামৰ ছোৱালীয়ে পৰিয়ালক সুন্দৰভাৱে বান্ধি ৰাখিব পাৰে এনে ছোৱালীয়ে সকলোকে সন্মান কৰিব পাৰে আৰু সকলোকে ভালদৰে আদৰ কৰে সৰু ডাঙৰ সকলোকে মৰমেৰে বুজাই তুলিব পাৰে কেতিয়াবা যদি কোনো লোকে নুবুজে এওঁলোকে সেই কথাটো সুন্দৰভাৱে তেওঁলোকক বুজাই ক'ব পাৰে কেতিয়াবা কেতিয়াবা এওঁলোকৰ মনটো চঞ্চল হৈ পৰাৰ কাৰণে কেতিয়াবা বহু বেছি ক্ষতি হৈ পৰা দেখিবলৈ পোৱা যায় কিন্তু এওঁলোকৰ মনত কেতিয়াও বেয়া চিন্তা নাথাকে সেইকাৰণে কোনো লোকক এওঁলোকে দুখ দিব নোৱাৰে সকলোকে এওঁলোকে মৰমেৰে আগুৱাই লৈ যোৱা দেখিবলৈ পোৱা যায় সেইকাৰণে শাস্ত্ৰৰ মতে এনে ছোৱালীক বহু পবিত্ৰ মনা যায় দাম্পত্য জীৱনো এওঁলোকে সুন্দৰভাৱে অতিবাহিত কৰিব পাৰে স্বামীৰ লগত সকলো কামতে তেওঁক সহায় সহযোগিতা কৰে সকলো ক্ষেত্ৰতে পৰিয়ালক কেনেকৈ আগুৱাই লৈ যাব পাৰি সেই কথাটো এওঁলোকে বেছি গুৰুত্ব দিয়ে কৰ্মক্ষেত্ৰত এওঁলোকে বেছি আগ্ৰহ লোৱাৰ কাৰণে কেতিয়াবা ঘৰুৱা পৰিৱেশৰ কিছু কাম এওঁলোকৰ ৰৈ যোৱা দেখিবলৈ পোৱা যায় ধৰ্মক বেছি এওঁলোকে মানে আৰু এওঁলোকে ভ্ৰমণ কৰি বহু ভাল পায় ৰাজনৈতিক ক্ষেত্ৰতো কিছুল যোৱা দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনা এওঁলোকে সুন্দৰভাৱে সিদ্ধি কৰিব পাৰে এওঁলোকৰ সত্ৰ বৃদ্ধি পালেও কোনো সতটোৱে এওঁলোকক হঠাতেই ক্ষতি কৰিব নোৱাৰে এওঁলোকে নতুনকৈ কিবা কাম কৰিব বিচাৰিলে সেই কাম সুন্দৰভাৱে কৰিব পাৰে আৰু সেই কামত কোনেও বাধা দি ৰাখিব নোৱাৰে তিনি নম্বৰ টু এম নামৰ ছোৱালী এম নামৰ ছোৱালীসকলক বহু পবিত্ৰ মনা যায় এনে ছোৱালী বহু লাজকুৰীয়া দেখিবলৈ পোৱা যায় নিজৰ পৰিয়ালৰ মাজত এওঁলোকে সমানে চকু ৰাখিব পাৰে সকলোকে আৰু সকলোকে মান সন্মান দি ৰাখিব পাৰে তেওঁলোকৰ চিন্তা চৰ্চাও বহু ভাল দেখিবলৈ পোৱা যায় পৰিয়ালৰ সকলোকে সুখী কৰি ৰাখিবলৈ এওঁলোকে চেষ্টা কৰে তেওঁলোকৰ ইচ্ছা পূৰণ কৰিবলৈ তেওঁলোকে যিমান পাৰে চেষ্টা কৰে এওঁলোকে যি কামত হাত দিয়ে সেই কামত সফলতা লাভ কৰাৰ উপৰিও তেওঁলোকে যি কামত আগভাগ ল'ব বিচাৰে সেই কাম কৰে সফল হৈ পৰা দেখিবলৈ পোৱা যায় সামাজিক ক্ষেত্ৰত পৰা এওঁলোকে সম্পূৰ্ণভাৱে সহায় সহযোগিতা লাভ কৰিব পাৰে সাংস্কৃতিক দিশত এওঁলোক বহু দূৰ আগুৱাই যোৱা দেখিবলৈ পোৱা যায় আৰু লগতে ক'ব লাগিব যে এওঁলোক বহু মৰমীয়াল দেখিবলৈ পোৱা যায় কোনো লোকে যদি এওঁলোকক বেছি ঠক প্ৰৱঞ্চনাৰ বলি কৰি তোলে তথাপিও এওঁলোকে বেছি চিন্তা নকৰে সেইকাৰণে সকলোৱে এওঁলোকক ভাল পায় আৰু এওঁলোকক আদৰ সন্মান কৰা দেখিবলৈ পোৱা যায় কিছু ক্ষেত্ৰত এওঁলোকৰ মনটো হতাশাৰ মাজত সোমাই পৰিলেও বহু সময়লৈকে নাথাকে এওঁলোকৰ খঙৰ পৰিমাণ বেছি দেখিবলৈ পোৱা যায় সেইকাৰণে কিছু কথা কোৱাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰাটো উচিত চাৰি নম্বৰটো হ'ল আৰ আৰ নামৰ ছোৱালীসকলৰ স্বভাৱ একদম পানীৰ দৰে বুলি ক'ব পৰা যায় কাৰ লগত কথা পাতিব লাগে কেনেকৈ এই কথাটো তেওঁলোকে ভালদৰে জানে কিন্তু তেওঁলোকৰ মনৰ কথা সোনকালে কেতিয়াও কাৰো আগত প্ৰকাশ নকৰে সেইকাৰণে কেতিয়াবা কেতিয়াবা মনত থকা দুখ তেওঁলোকৰ মনৰ মাজতেই থকা দেখিবলৈ পোৱা যায় কেতিয়াও কোনো মানুহক এওঁলোকে হিংসা নকৰে জীৱন সংগ্ৰামৰ ক্ষেত্ৰত তেওঁলোকে জীৱন সুখময় কৰি ৰাখিবলৈ এওঁলোকে যিমান পাৰে চেষ্টা কৰে সেইকাৰণে এনে ছোৱালীক বহু পবিত্ৰ মনা যায় খেল ধেমালিৰ ক্ষেত্ৰত এওঁলোকে বহুত বহু দূৰ আগুৱাই যাব পাৰে দাম্পত্য জীৱন এওঁলোকৰ সুষময় হয় স্বামীস্ত্ৰীৰ মাজত ইমান হাই কাজিয়া নহয় আৰু স্বামীস্ত্ৰীৰ মাজত এওঁলোকৰ আনন্দ বেছিকৈ বৃদ্ধি পোৱাহে দেখিবলৈ পোৱা যায় স্বামীৰ সকলো কামতে তেওঁলোকে সহায় সহযোগিতা কৰে কিন্তু এওঁলোকৰ বন্ধুবৰ্গ বেছি হোৱাৰ কাৰণে এওঁলোকে সকলোকে বেছিকৈ সময় দিব নোৱাৰে ৰাজনৈতিক ক্ষেত্ৰতো এওঁলোকে আগভাগ লোৱা দেখিবলৈ পোৱা যায় বহু ক্ষেত্ৰত পোহনীয়া জীৱ জন্তু ঘৰত ৰাখি তেওঁলোকে বহু ভাল পায় ঘৰত নতুন বস্তু ক্ৰয় কৰিও এওঁলোকে বহু ভাল পোৱা দেখিবলৈ পোৱা যায় চাকৰি বাকৰিৰ ক্ষেত্ৰত তেওঁলোকৰ বহু আগ্ৰহ দেখিবলৈ পোৱা যায় যদিও বেছি সংখ্যক লোকে চাকৰি বাকৰি নোপোৱা দেখিবলৈ পোৱা যায় নিবনুৱা সংখ্যা এওঁলোকৰ বা আৰ নামৰ ছোৱালীসকলৰ বেছি দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশ কেনেকৈ সুন্দৰভাৱে ৰাখিব পাৰি সেই কথাটো এওঁলোকে সুন্দৰভাৱে জানে ঘৰত কেনেকৈ আহুকাল নোহোৱাকৈ বা ঘৰত যদি কোনোবাই আহুকাল সৃষ্টি কৰিব বিচাৰে তেওঁকো কেনেকৈ সামৰি ৰাখিব পাৰি সেই কথাটো এওঁলোকে সুন্দৰভাৱে জানে পৰিয়ালৰ মাজত তেওঁলোকৰ এটা বিশেষ স্থান গঢ় লৈ উঠে পাঁচ নম্বৰটো এই নামৰ ছোৱালী এই নামৰ ছোৱালীসকল বহু শান্ত দেখিবলৈ পোৱা যায় যে জীৱন সংগীৰ প্ৰতি তেওঁলোকৰ বহু বিশ্বাস থাকে যিকোনো সমস্যা নিজেই তেওঁলোকে সমাধান কৰি ল'ব পাৰে এনে ছোৱালী বহু শুভ দেখিবলৈ পোৱা যায় সেইকাৰণে এনে ছোৱালীক বহু পবিত্ৰ বুলি মনা যায় যি কাম তেওঁলোকে ভাল পায় সেই কামত লাগি থাকিও তেওঁলোকে বহু ভাল পায় কেতিয়াবা সেই কাম কৰিব নোৱাৰাৰ ফলত সেই কাম বহুদিন ধৰি তেওঁলোকে লাগি থাকে কিন্তু সেই কাম শেষ নোহোৱালৈকে সেই কামৰ পৰা তেওঁলোকে আঁতৰি নাযায় পঢ়া শুনাৰ ক্ষেত্ৰতো তেওঁলোকৰ বহু আগ্ৰহ দেখিবলৈ পোৱা যায় আৰু বহুলোকে শিক্ষক হিচাপে নিযুক্তি লাভ কৰাও দেখিবলৈ পোৱা যায় এওঁলোকৰ স্বাস্থ্যৰ প্ৰতি অলপ নজৰ ৰখাব লাগে বা এওঁলোকে নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ নজৰ নাৰাখে সেইকাৰণে তেওঁলোকে নিজৰ স্বাস্থ্যৰ প্ৰতি নজৰ ৰখাটো দৰকাৰ দাম্পত্য জীৱন সুন্দৰ হয় স্বামীৰ প্ৰতি তেওঁলোকৰ বিশ্বাস বহু বেছি দেখিবলৈ পোৱা যায় আৰু দাম্পত্য জীৱন কেনেকৈ সুন্দৰভাৱে চলাই লৈ যাব লাগে সেই কথাটো তেওঁলোকে সুন্দৰভাৱে জানে ৰৈ থকা কাম তেওঁলোকে সুন্দৰভাৱে কৰিব পাৰে পিতৃ মাতৃৰ প্ৰতি তেওঁলোকৰ আদৰ বহু বেছি দেখিবলৈ পোৱা যায় যে আৰু অচিনাকি মানুহক অতি সহজতে আপোন কৰি ল'ব পাৰে এওঁলোকে পৰিয়াল বা ওচৰ চুবুৰীয়া সকলোকে এওঁলোকে মন জয় কৰি তুলিব পাৰে আৰু এওঁলোকক দেখি সকলো মন আকৰ্ষিত হৈ পৰে ঘৰুৱা পৰিৱেশো সুন্দৰভাৱে ৰাখিব পাৰে আৰু অৰ্থৰ উপাৰ্জনৰ ক্ষেত্ৰতো এওঁলোকে আগভাগ লোৱা দেখিবলৈ পোৱা যায় হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি আপোনালোকৰ নামটো এই ভিডিঅ'টোত নাপালে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিম তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ